হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে জালি কোমোৰা এটা খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। জালি কোমোৰাৰ এই ৰেচিপিটো পিঁয়াজ আৰু নহৰু নিদিয়াকৈ একেবাৰে কম মছলাৰে আপোনালোকে বনাব পাৰিব আৰু এই ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। জালি কোমোৰাৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা জালি কোমোৰা লৈছোঁ। এইকেইটা দিনত জালি কোমোৰা খাবলৈ খুবেই ভাল লাগে। কোমোৰাটো এতিয়া মাজেৰে দুফালকৈ ফালি ল'ম। এই কোমোৰাটো মই অলপ সৰু চাইজৰ লৈছোঁ। এয়া চাওক, কোমোৰাটো মাজেৰে কাটি ল'লোঁ। খুব ধুনীয়া কোমল হৈ আছে কোমোৰাৰ ভিতৰটো। আৰু এতিয়া কোমোৰাটোৰ টুকুৰা কৰি লৈ বাকলিখিনি গুচাই ল'ম। এয়া মই কোমোৰাটো কাটি বাকলিখিনি গুচাই ল'লোঁ। কোমোৰাটোৰ গুটিখিনিও দেখিছেনে, ধুনীয়া কোমল কোমল হৈ আছে। এতিয়া কোমোৰাখিনি মিহি মিহিকৈ কাটি লৈছোঁ। এয়া চাওক, এনেকুৱা মিহি মিহি আৰু দীঘলীয়াকৈ এইখিনি কাটি ল'ম। এয়া মই গোটেইখিনি কোমোৰা একেবাৰে মিহিকৈ কাটি ল'লোঁ। এতিয়া তেনেহ'লে ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। এয়া কেৰাহী এটা গেছত বহুৱাই দিছোঁ। ইয়াতে আধা কাপমান মুগৰ দালি দি ল'লোঁ। দালিখিনি এতিয়া শুকানে গেছৰ কম জুইত অকণমান সময়ৰ বাবে ভাজি ল'ম। 2 মিনিটমান ভজাৰ পিছত চাওক, আমাৰ দালিখিনি ভজা গৈ অকণমান ৰঙচুৱা হৈ আহিছে। এইখিনি ধুনীয়া ভজা ভজা গোন্ধ এটা ওলাই আহিছে। গেছটো অফ কৰি দিছোঁ। দালিখিনি এতিয়া বাতি এটাত উঠাই ল'ম। ভাজি লোৱা মুগৰ দালিখিনিত এয়া অলপ পানী জোখমতে দি ল'লোঁ। এতিয়া এই দালিখিনি পানীত 10-12 মিনিটমান সময় ভিজাই ৰাখিম। এইফালে কেৰাহী এটাত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। এই আধা চামুচমান জিৰা গুটি তেলখিনি দি ল'লোঁ। লগতে এটা শুকান জলকীয়াও দি দিছোঁ। এতিয়া কাটি লোৱা জালি কোমোৰাখিনি তেলখিনিত দি ল'ম। এইখিনি এতিয়া এবাৰ মিলাই লৈছোঁ। আৰু এয়া এচামুচৰ 3/4 এভাগমান হালধি গুড়ি কোমোৰাখিনিত দি ল'লোঁ। আৰু লগতে আধা চামুচমান ধনিয়া গুড়ি দি দিছোঁ। এতিয়া এইখিনি মিলাই 2 মিনিটমান ভাজি লৈছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ। আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। আৰু এতিয়া কেৰাহীৰ ঢাকনিখন লগাই এইখিনি কম জুইত সিজি থাকিব দিম। মাজে মাজে ঢাকনিখন গুচাই কোমোৰাখিনি লৰাই থাকিব লাগিব। আৰু এয়া 10 মিনিটমান পিছত পানীত ভিজাই থোৱা মুগৰ দালিখিনি অলপ মোহাৰি মোহাৰি ধুই ল'ম। এইদৰে ধুই ল'লে দালিৰ লেতেৰাখিনি ওলাই যাব। আৰু এই পানীখিনি মই এতিয়া পেলাই দিম। দালিখিনিত এয়া আৰু অলপ পানী দি লৈছোঁ। এই দালিখিনি এইদৰে দুবাৰমান পানীৰে ভালদৰে ধুই ল'ব লাগিব। ধুই লোৱা এই চাফা মুগৰ দালিখিনি এতিয়া কোমোৰাৰ লগত ব্যৱহাৰ কৰিম। 2 মিনিটমানৰ মূৰত কেৰাহী ঢাকনিখন গুচাই লৈছোঁ। চাওক, আমাৰ কোমোৰাখিনি অকণমান সিজি আগতকৈ কমি আহিছে। এনেকৈ কোমোৰাখিনি 2 মিনিটমানৰ মূৰে মূৰে মাজে মাজে লৰাই আছোঁ, নহ'লে কোমোৰাখিনি কেৰাহীতলিত লাগি যাব পাৰে। আকৌ এবাৰ ঢাকনিখন লগাই এইখিনি কম জুইত সিজি থাকিব দিম। এয়া অলপ সময়ৰ পিছত ঢাকনিখন আকৌ এবাৰ গুচাই ল'লোঁ। এইখিনি মই 6 মিনিটমান সময় ঢাকনি লগাই মাজে মাজে লৰাই লৰাই ভাজি আছোঁ। আৰু এতিয়া এইখিনি ধুই লোৱা মুগৰ দালিখিনি ইয়াতে দি ল'ম। এয়া জোখমতে অলপ নিমখ দি দিছোঁ। লগতে এয়া অকণমান চেনি দি লৈছোঁ। দালিখিনিৰ লগত কোমোৰাখিনি এবাৰ মিলাই ল'ম। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি আৰু 1-2 মিনিটমান কম জুইত ৰাখি দিম। 2 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। যিহেতু দালিখিনি আগতে ভাজি লোৱা আছিলে, সেইবাবে এইখিনি আৰু বেছিকৈ ভাজি থাকিব নালাগে। এয়া অলপ গৰম পানী জোখমতে দি লৈছোঁ। এইখিনি এবাৰ মিলাই ল'ম। পানীখিনি দিওঁতে কিন্তু মই একেবাৰে অলপ পানী ব্যৱহাৰ কৰিছোঁ। এতিয়া ঢাকনিখন লগাই 5 মিনিটমান দালিখিনি কোমল হৈ অহালৈ কম জুইত এইখিনি সিজিব দিম। 5 মিনিটমান হৈ গৈছে, কেৰাহী ঢাকনিখন আঁতৰাই ল'লোঁ। দালিখিনি আমাৰ সিজি কোমল হৈ আহিছে। কোমোৰাখিনিও ভালদৰে সিজি গৈছে। এই দালিখিনি কিন্তু মই খুব বেছিকৈ সিজাই লোৱা নাই। এতিয়া এয়া 2 চামুচমান নাৰিকলৰ গুড়ি ইয়াতে দি ল'লোঁ। এয়া আধা চামুচ ৰুকি লোৱা আদা দিছোঁ। কেঁচা জলকীয়া 3টামান দিছোঁ। আৰু এতিয়া গোটেইখিনি মিলাই পানীখিনি শুকাই অহালৈ এইখিনি লৰাই থাকিম। ইয়াতে আপোনালোকে নাৰিকল দিব নোখোজিলে নাৰিকল নিদিয়াকৈ ৰেচিপিটো বনাব পাৰিব। আৰু এয়া চাওক, 2 মিনিটমান পিছত কোমোৰাৰ পানীখিনি শুকাই আহিছে। দালিখিনি হেতাৰে অলপ হেঁচি হেঁচি এইদৰে মিলাই লৈছোঁ। কোমোৰাৰ চব্জিখন আমাৰ হৈয়ে গৈছে। আৰু এয়া আধা চামুচমান ঘি চব্জিখনত দি ল'লোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই ল'ম।
কোমোৰাৰ চব্জিখন চাওক থুপথুপীয়া হৈ আহিছে। গেছটো অফ কৰি দিছোঁ। এই চব্জিখন এনেকৈয়ে খাবলৈ ভাল লাগে। আৰু এয়া ভাত আৰু দালিৰ লগত কোমোৰাৰ চব্জিখন পৰিৱেশন কৰিছোঁ। জালি কোমোৰা আৰু মুগৰ দালিৰে একেবাৰে কম মছলাৰে বনোৱা এই নিৰামিষ ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লাগে। তেনেহ'লে আপোনালোকেও জালি কোমোৰাৰ এই ৰেচিপিটো এবাৰ বনাই খাই চাব পাৰে। আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।